মইতো মইতো এটাই কথা জানো, মই GMC ডক্টৰ বিলাকক সুধিছো যে আপোনালোকে বেমাৰী বুলি কৈ থকা মানুহজন ইমান এক্টিভ কেনেকে হৈ গ'ল। এতিয়া GMCৰ ওপৰত এটা আই থিংক আমি GMCৰ ডক্টৰবিলাকক সুধিছো যে পেয়িং কেবিন এটা ইমান দিনটো কোনোবা দুখীয়া মানুহক বঞ্চিত কৰি থকা হৈছিলে, এটা পেয়িং কেবিনত 1 বছৰ এজন মানুহ আছে, ইটোৰ পিছত সিটো বেমাৰ, আজি ফিষ্টুলা, কালি পাইলছ, কালি চাইকেট্ৰিকেলি আপছেট, মানে 12 বিধমান বেমাৰৰ চাৰ্টিফিকেট, আৰু এতিয়াতো একদম ধুনীয়াকৈ ঘূৰি আছে। তাৰমানে মোৰ গোটেই প্ৰশ্নটো ডাক্তৰখিনিৰ লগত, এইখন কি চাৰ্টিফিকেট আছিলে, বেমাৰ আছিল নে নাই? গতিকে এইটো এটা বহুত 1 লাখ টকাৰ প্ৰশ্ন হৈ গৈছে। এইবিলাক কথাত ইনকোৱাৰী কৰাটো ভাল নহয় বা ইমান ভিতৰত মানে কোনো সংঘৰ্ষ বা পলিটিকেল ডিফাৰেঞ্চ ব্যক্তিগত পৰ্যায়লৈ লৈ যাব নালাগে আৰু ইনকোৱাৰী টিনকোৱাৰী কৰা ঠিক নহয়। কিন্তু এটা যে এই যে অপৰাধী হ'লে বা যিকোনো অপৰাধী হওক বা যিকোনো দোষমুক্ত হওক মেডিকেলত আহি যে পুৰা নিগাজিকৈ বহি লয় আৰু জামিন লোৱা দিনাখনে ভাল পাই যায়, এইটো কি ভিটামিন জানি থলে আমাৰো কেতিয়াবা লাভ হ'ব? ইলেকশ্যন ডিলেকশ্যন কৰি যেতিয়া আমাৰ ৰাতি ভাগৰ লাগে, সেই ভিটামিনটো আমিও যদি খাই দিওঁ আমাৰো দুখ, আমাৰো ভাগৰ চব নোহোৱা হৈ যাব। গতিকে সেই ভিটামিনটো গুৱাহাটী মেডিকেল কলেজে আমাক চবক জনাই দিলে। তেতিয়া আপোনালোকে সাংবাদিক, কেতিয়াবা কষ্ট কৰি ৰাতি ভাগৰ লাগে, ৰাতিপুৱা কাম কৰিব মন নাযায়, গতিকে আমাৰ GMCত আৱিষ্কাৰ হোৱা এই পাৰ্টিকুলাৰ ভিটামিনটো যদি আমি পাই যাওঁ তেতিয়াহ'লে আমাৰ চবৰে ভাল। গতিকে সেই ভিটামিনটোৰ নামে জানিব লাগে, বাকী একো কথা নাই। আৰু 26ত তেখেতে চৰকাৰ কৰিম বুলি কৈছে, ডেফিনেটলি চৰকাৰ কৰাটো সকলোৰে অধিকাৰ আছে, সেইটোতো কিয়, আপুনি চৰকাৰটো CPMLAও কয়, CPIও কয়, আমাৰ UDFAও কৈ আছে, কিন্তু আজিৰ ডেটত চৰকাৰ কৰাৰ সম্ভাৱনাটো UDFৰ বেছি আছে, কাৰণ তেওঁলোকে ভোট বেছি পাই আছে নহয়। আপোনালোকে যদি চাই এটা কম্পেয়াৰ কৰে যে অখিল গগৈতকৈ বদৰুদ্দিন আজমলে বেছি ভোট পাইছে, গতিকে এতিয়া নিউট্ৰেলি যদি আমি চাওঁ চৰকাৰ কৰাৰ কাৰ সম্ভাৱনা আছে, আজমলৰ সম্ভাৱনাটো বেছি ভোটৰ যদি বাকচ গণ্তি কৰে। আৰু বাকী কথাটো কৈছে যে এইবাৰ যি বিগত ইলেকশ্যনত যদি তেওঁ বাহিৰত থাকিলে হয় তেতিয়াহ'লে বিজেপিক তেওঁ জিকিবলৈ নিদিলে হয়। চাওক, মই এটাই কথা জানো যে মই শব্দটো খুব বেয়া, যদি ক'লেহেঁতেন আমি বাহিৰত থাকিলেহেঁতেন শুনি ভাল লাগে, বাকীতো তেওঁৰ কথা, হয়তো হয়ো তেওঁ থাকিলে হয়তো কিবা বেলেগ ৰিজাল্ট হ'লহেঁতেন, সেইটোনো মই কেনেকে চাম, মইতো সেইটোত অকল ভগৱানেহে জানিব সেইটো ভগৱানে কি ভাবি থৈ দিছে, ভগৱানৰ হয়তো ইচ্ছা আছিল মই মুখ্যমন্ত্ৰী হওঁ, গতিকে এইটো ওপৰৱালাৰ কথা, আমিতো ভগৱানক বিশ্বাস কৰা মানুহ।